আলুখিনি এতিয়া উঠাব দিম। হৈ গ'ল আলু উঠোৱা। এইখিনি নহৰু, জলকীয়া, আদা পেষ্ট, ইয়াত মই অলপ চিকেন মছলা দিম। এইবাৰ অলপ মিট মছলা দি লওঁ। এইবাৰ ৰেড চিলি পাউডাৰ অলপ দি লওঁ আৰু অলপমান জিৰা গুড়ি দি ল'লোঁ। এইবাৰ পানী এড কৰি দিলোঁ। দিছিলোঁ এইবাৰ মিক্স কৰিলোঁ গোটেই বস্তুখিনি। উখাই থোৱা আলুখিনি পিটিকি এইবাৰ নিমখ অকণমান দিম। এইবাৰ অকণমান ৰেড চিলি পাউডাৰ দিওঁ। গোটেইখিনি সানি দিম। আলু পিটিকা, পিঁয়াজ, মছলাখিনি ৰেডি হ'ল। এতিয়া কেৰাহীটো গৰম হ'ব দিলোঁ। কেৰাহীটো গৰম হ'ল, এতিয়া মিঠাতেল দি দিলোঁ। তেলখিনি গৰম হোৱাৰ পিছত এতিয়া পিঁয়াজ, কাজু জলকীয়া দি লওঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে লাৰি থাকিব। আহিব তেতিয়া তাত মাছ দি দিব। মাছ দিয়াৰ পিছত অলপমান উতাল আহিব দিব। উতাল আহিব দিছিলোঁ হৈ গ'ল। It's caught in the crossfire.